এয়া আকৌ ওলাইছোঁ ল'ৰাৰ খেলৰ কাৰণে। এইবাৰ ডেষ্টিনেশ্যন লক্ষীমপুৰ। আগবেলাই এওঁৰ অফিচৰ কাম কাজ শেষ কৰি 2মান বজাতহে যাত্ৰা আমি আৰম্ভ কৰিছোঁ। আহি মৰাণতে একাপ চাহ খালোহি। তাৰপিছত ল'ৰাই আইচক্ৰীম কেইটামান কিনি পেলাই আকৌ বকিবিল হৈ যাত্ৰা আৰম্ভ কৰিলোঁ। এয়া আমাৰ ধেমাজিৰ ৰেগুলাৰ ষ্টপেজ ধাবা ৰেষ্টুৰেণ্ট। যিহেতু ঘৰৰ পৰা খৰধৰকৈ ওলাই আহোঁতে একো ভালদৰে খাই অহা নহ'ল, গতিকে ফ্ৰাইড ৰাইচ মমৰে গোটেইকেইটাই পেট ভৰাই আবেলিৰ আহাৰ কৰিলোঁ। ইয়াৰ পিছতে সন্ধিয়া আমি ধেমাজি এৰি পেলাই ৰাতি লক্ষীমপুৰ পালোহি। এয়া ৰাতিপুৱা ল'ৰা সাজু হৈছে আজিৰ খেলৰ বাবে। যদিও তাৰ মেইন ইভেণ্ট আণ্ডাৰ 11, এতিয়া সি আণ্ডাৰ 13 খেলেৰে আৰম্ভ কৰিছে। প্ৰথম দিন খেলৰ পাছত এওঁৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ হোষ্টেলৰ বন্ধু বিপুল দাৰ ঘৰলৈ আহিলোঁ আৰু তেওঁলোকৰ ঘৰতে এসাঁজ খালোঁ। পিছদিনাখন খেল সোনকালে শেষ হোৱাত আবেলি পৰত এওঁৰ আন এজন বন্ধু হেমন্ত দাই লগ ধৰাত অৰুণাচলৰ কিমিনলৈ বুলি ফুৰিবলৈ গ'লোঁ। কিমিন লক্ষীমপুৰৰ পৰা তেনেই ওচৰত, মাত্ৰ 40 মিনিটৰ বাট। যিটো ৰাস্তাই লক্ষীমপুৰৰ পৰা অৰুণাচলৰ জিৰলৈ যায়, সেই বাটেৰে অকণমান গৈয়ে কিমিন পোৱা যায়। সুন্দৰ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা কিমিন এখন বৰ ধুনীয়া ঠাই, কিন্তু আমি যোৱা দেৰি হোৱাৰ বাবে তাৰ দিনৰ সৌন্দৰ্য আমি বেছি দেৰি উপভোগ কৰিব নোৱাৰিলোঁ। এয়া কিমিনতে থকা এটা গুৰুদ্বাৰত সন্ধিয়া সময়ত সোমালোঁ। বৰ ধুনীয়া পৰিৱেশ, আচৰিতো লাগে অৰুণাচল প্ৰদেশত এনেকুৱা এটা ধুনীয়া গুৰুদ্বাৰ নেদেখিলে বিশ্বাসেই কৰিব নোৱাৰি। তাৰপিছত আহি কিমিনৰ সৰু মাৰ্কেটখনত সোমালোঁ। তাৰপিছত তাৰ বিখ্যাত লোকেল মালপোৱাৰ সৈতে প্ৰত্যেকে একাপ চাহ খালোঁ আৰু ৰাতিলৈ এওঁৰ আন এজন বন্ধু ভাইদাৰ ঘৰত। ভাইদাৰ ছোৱালীজনী আকৌ বৰ ধুনীয়া গান গায়, তাইৰ গান শুনিলোঁ আৰু তাৰপিছতেই সকলোৱে মিলি ভাইদাৰ ঘৰত ৰাতিৰ সাঁজটো খালোঁ। ল'ৰাই ছেমি ফাইনেল খেলি কম্পিটিশ্যনৰ 3rd পজিশ্যন পালে, কিন্তু প্ৰাইজ দিয়ালৈ নৰখি আমাৰ বিশেষ কাম থকাৰ কাৰণে উভতি আহিলোঁ। আৰু এই উভতি আহোঁতে ধেমাজিতে লাঞ্চ কৰিলোঁ। লাঞ্চ কৰি উঠি শিৱসাগৰলৈ বুলি পুনৰ যাত্ৰা আৰম্ভ কৰিলোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই পেলাই ভাল পাইছে তেনেহ'লে লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰে যেন। বাই বাই।